নমস্কাৰ দৰ্শকসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জ্যোতি আসামলৈ। আজি মই আহিছোঁ যোৰহাট আৰু দেৰগাঁৱৰ মাজতে থকা মবন্ধা নামৰ অঞ্চলত থকা বিখ্যাত চুকাফা সমন্বয় ক্ষেত্ৰলৈ। এয়া মোৰ পাছফালে বিখ্যাত চুকাফা সমন্বয় ক্ষেত্ৰ। চাউলুং চুকাফা আছিলে আমাৰ আহোমসকলৰ প্ৰথমজন ৰজা আৰু তেওঁৰ স্মৃতিতে ইয়াক নিৰ্মাণ কৰা হৈছে। এয়া চাওক, আজি মই ইয়াৰ ভিতৰচোৱাটো কি আছে আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ। এতিয়া আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি মই চুকাফা সমন্বয় ক্ষেত্ৰলৈ আহোঁতে মই সৌভাগ্যক্ৰমে DY365ৰ সকলোৰে পৰিচিত স্নিগ্ধা শিখা বাইদেউক লগ পালোঁ। এয়া বাইদেউ মোৰ কাষতে ৰৈ আছে। বাইদেউ, আপোনাক লগ পাই খুবেই ভাল লাগিল। আজি আপুনিও কিবা দৰকাৰী হেৰি কামতে আহিছে নিশ্চয়। আপুনি কিহৰ কাৰণে আহিছে বাৰু? DY365ৰ অনুষ্ঠানটোৰ কাৰণে আহিছোঁ। আচলতে আমি যোৰহাটলৈ আহিছোঁ, কিন্তু আমি চুকাফা ক্ষেত্ৰত কেতিয়াও সোমোৱা নাই আৰু চুকাফা ক্ষেত্ৰৰ কথা শুনিও আছোঁ আৰু দেখিবলৈ ইমান বেছি ভাল লগা। আৰু যি ঠাইলৈ আমি যাম সেই ঠাইলৈ আচলতে চুকাফা ক্ষেত্ৰত অতিক্ৰম কৰিয়ে যাব লাগিব। সেইকাৰণে অকণমান দৰ্শকক ইয়াৰো আমি আভাস দিম আমাৰ অনুষ্ঠানটিত ৰং বিচাৰি। হয় হয়, ধন্যবাদ বাইদেউ, আপোনাৰ সময় মই নষ্ট নকৰোঁ। আপুনি যিহেতু কামতে ব্যস্ত, ইউটিউব চেনেল জ্যোতি অসম, নহয় সকলোৱে ছাবস্ক্ৰাইব কৰিব। অৱশ্যে কি আছে এতিয়ালৈকে মই জনা নাই, বাৰু মই চেক কৰি চাব লাগিব তাত কি আছে, কিয় মানুহে চাই জ্যোতি অসম। নিশ্চয় আপুনি চালে মই খুবেই ভাল পাম। ধন্যবাদ থাকিল বাইদেউ আপোনালৈ। প্ৰত্যেকজন মেম্বাৰৰ বাবে কিমানকৈ দিব লাগিব লিখা আছে ন? ইয়াত দিয়া আছে, এইটো ইয়াত দিয়া আছে তোমাৰ টিকেট কাউণ্টাৰ। এইটো এতিয়া আমি ভিতৰলৈ সোমাই যাম। আপোনালোকক মই ভিতৰ চোৱাটো দেখাব বিচাৰিছোঁ। চাওক কি সুন্দৰ পৰিৱেশ। ইমান ডাঙৰ ডাঙৰ নাৰ্জী ফুল ফুলি আছে। Thank you.
ধুনীয়া ফুল ফুলি আছে নহয়, দেখিয়ে পাগল হৈ গৈছিলো। চাওকচোন কিমান ধুনীয়া ফুল ফুলি আছে। এইফালে স্নিগ্ধা ইশা বাইদেউয়ে শ্বুটিং কৰি আছে। এয়া হৈছে আহোমৰ বিখ্যাত ৰজা, প্ৰথমজন ৰজা চাওলুং চুকাফা। তেওঁৰ প্ৰতিমূৰ্তি বৰ ডাঙৰকৈ বনাই থোৱা হৈছে ইয়াত। এয়া চাওক কি সুন্দৰ লাগিছে। প্ৰায় 600 বছৰ ৰাজত্ব কৰিছিলে, 598 বছৰ তেওঁলোকে আহোমসকলে ৰাজত্ব কৰিছিলে আমাৰ অসমত। আৰু প্ৰথমখন ৰাজধানী আছিলে চৰাইদেউ। এয়া হৈছে কলা বিথিকা অৰ্থাৎ আৰ্ট গেলেৰী। এয়া আমি সোমাবলৈ লৈছোঁ এতিয়া আৰ্ট গেলেৰী। আৰ্ট গেলেৰীৰ ভিতৰত গৈ ফটো তোলাটো আৰু ভিডিঅ' কৰাটো নিষেধ কৰাৰ বাবে মই আপোনালোকক ভিতৰচোৱা দেখুৱাব নোৱাৰিলোঁ। কিন্তু ভিতৰত গ'লে আপোনালোকে আহোম ৰাজত্বকালৰ চুকাফা ৰজাৰ ৰাজত্বকালত কিছুমান বিশেষ মুহূৰ্ত আপোনালোকক চিত্ৰ আকাৰে দেখুওৱা হৈছে। পেইণ্টিংকেইখন খুবেই সুন্দৰ, আপোনালোকে এবাৰ আহি নিজ চকুৰে চালে খুবেই ভাল পাব বুলি মই ভাবিছোঁ। এইটো হৈছে চাওলুং চুকাফা সমন্বয় ক্ষেত্ৰৰ সংগ্ৰহালয় মিউজিয়াম। এয়া দুফালে দুটা বৰটোপ সজাই থোৱা হৈছে। এইটো চাওক, এইটো এটা টোপ। এইটো হৈছে বৰটোপ।
মিউজিয়ামৰ পৰা ওলাই আহিছোঁ আৰু ইয়াত যথেষ্টখিনি আহোম ৰজাদিনীয়া বস্তু আছে, আপোনাৰ সাজপাৰৰ পৰা আদি কৰি তেওঁলোকে ব্যৱহাৰ কৰা যিবোৰ বস্তু, বস্তু দেখিবলৈ পাব আৰু বৰটোত দেখিবলৈ পাব। বৰটোত যিবোৰ ব্যৱহাৰ কৰিছিলে শিলগুটি, সেইবোৰো আপোনালোকে দেখিবলৈ পাব। বাদ্যযন্ত্ৰসমূহ দেখিবলৈ পাব, লগতে পাট পলু, এৰি মুগা, মুগা সূতা কেনেকৈ তেওঁলোকে হেৰি কৰিছিলে সেয়াও আপোনালোকে দেখিবলৈ পাব। গতিকে আপোনালোক আহক আৰু এই মিউজিয়ামটো আপোনালোকৰ লগতে আপোনালোকৰ যিবোৰ সৰু সৰু ল'ৰা ছোৱালীকো, নতুন অৰ্থাৎ নতুন প্ৰজন্মকো ইয়াৰ সৈতে আপোনালোকে চিনাকি কৰাই দিব লাগে। গতিকে মই আপোনালোকক আহিবলৈ অনুৰোধ জনালোঁ। আৰু এইখন মোৰ পাছফালেই আছে, এয়া মোৰ পাছফালে আপোনালোকে দেখিবলৈ পাইছে, এইখন হৈছে এই বিখ্যাত গেটখন য'ত আপোনালোকে টাই আহোমৰ চিম্বল ড্ৰেগন ওপৰত দেখিবলৈ পাব। এয়া দেখিছেনে? এতিয়া মই আজিৰ ভিডিঅ'টোত মই আপোনালোকক চুকাফা সমন্বয় ক্ষেত্ৰৰ ভিতৰচৰা দেখুৱাবলৈ চেষ্টা কৰিলোঁ। যদিহে মোৰ ভিডিঅ'টি ভাল লাগিছে তেন্তে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।